নমস্কাৰ ফাৰ্মিঙৰ প্ৰিয় বন্ধু বান্ধৱীসকল, জিচুপিতা গড ফাৰ্মিঙৰ পৰা মই পংকজে উন্নতি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আমি আজি বিশেষ ছাগলী এবিধ খাদ্য, বিশেষ এইটো কাৰণেই কৈছোঁ যে আমি বহুতেই নাজানোৱে যে এইবিধ খাদ্য খুৱাইও ছাগলী আমি পালন কৰিব পাৰোঁ। বহুতৰ মনৰ ধাৰণাত যে আমি পেলনীয়া বস্তু বুলি ভাবি থাকোঁ, বৰঞ্চ এইবিধ বস্তু খুৱাইও আমি সুন্দৰভাৱে ছাগলী পালন কৰিব পাৰোঁ। ছাগলীৰ স্বাস্থ্যৰ কোনো ক্ষয় ক্ষতিও নহয়। বিশেষকৈ বাৰিষা সময়খিনিত এনেকুৱা হয় যে নেৰা নপৰা বৰষুণ, ঘাঁহ কাটিব গ'লেও বৰষুণ বা পানীত তিতি থাকে। সেইটোৰ বাবে ছাগলী ঘাঁহখিনি খাব নিবিচাৰে, বা নতুনকৈ যিসকলে ছাগলী পালন কৰিছে ঘাঁহ বিশেষ নাথাকে, গতিকে এই বস্তুবিধ খুৱাইও ছাগলী পালন সুন্দৰভাৱে কৰিব পাৰি। গতিকে কেনেকৈ কি কৰিলে খায়, আজি মই তাৰে ওপৰত ভিডিঅ'টো বনাবলৈ ওলাইছোঁ, বা বহুতেৰো উপকৃত হ'ব বুলি মই আশা কৰিছোঁ। কেনেধৰণে কি কৰিলে খায় মই আজি সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাম, আপোনালোকে চাই যাব। এইখিনি সৰিয়হৰ বাকল যেতিয়া আমি মাৰাৰ পিছত ৰৈ যায়, সকলোতো চিনিয়ে পাইছে চাগে। মই বহুখিনি এই ৰুমত ষ্টক কৰিছিলোঁ, যিহেতু বাৰিষা পাৰ হ'ল, গোটেই বাৰিষাখিনি মই খোৱালোঁ, আৰু মোৰ এইখিনি বাৰু বাচিছে, মই খুৱাই থাকিম শেষ নোহোৱালৈকে। এই সৰিয়হৰ বাকলিখিনি আমি বহুতেই পেলাই দিওঁ মাৰাৰ পিছত। আৰু ভিডিঅ'টো মই এইটোৰ বাবে মই আগতীয়াকৈ দিলোঁ যে এতিয়া সৰিয়হৰ যিহেতু সৰিয়হ ৰোপণ কৰা সময়, যেতিয়া আপোনালোকৰ সৰিয়হ হৈ যাব, তাৰ মৰাৰ পিছত এইখিনি বস্তু সংগ্ৰহ কৰি ৰাখিব ছাগলীৰ বাবে, যদি ছাগলী আছে বা পালন কৰিম বুলি ভাবিছে। মই গোটেইখিনি ৰুমতে পূৰা ফুল কৰি ৰাখিছিলোঁ, ছাগলীক খুৱাই মই এইখিনি বাচিছে, গতিকে মই এইখিনি খুৱাম। আজি মই এইখিনি বনাই দেখুৱাম বাৰু কেনেকৈ খায়। যিহেতু ইয়াত বহুত ধূলি মাকতি থাকে বা মাটি বহুত থাকে, গতিকে ভালকৈ ধুব লাগিব। 3 বা 4 বাৰ মোটামুটি ধুই দিব। মই এইটো ভালকৈ ধুলোৱে, যিহেতু মোৰ কেমেৰা কৰা মানুহ নাই, গতিকে বেছি দেখুৱাই নাথাকিলোঁ। মই সুন্দৰভাৱে ইয়াক ধুই, ইয়াৰ যিখিনি দেখিছেনে কিমানখিনি মল ওলাই গৈছে, ভালকৈ ধুব। ভালকৈ ধুলেই ছাগলী নোখোৱাৰ কোনো কথা নাই। আৰু ডাইৰেক্ট যিহেতু নাখায় ছাগলী, এনেকৈ ধুই দিলে বা ইয়াৰ যিহেতু পানী পৰাৰ পিছত অলপ ঢিলা টাইপৰ হয়, খাব। ইয়াত দিব লাগিব চাপৰ মিক্স দিব লাগিব। আৰু যিসকলে নতুনকৈ খুৱাব, দুবিধ বস্তু দিব লাগিব। ইয়াত গুড় দিব লাগিব, গুড় মিঠাই দিব লাগিব, আৰু তাত দিব লাগিব। আৰু তাতে আপোনালোকৰ আটা গুড়া মিক্স কৰি দিব, যাতে আটা গুড়াখিনি গোটেইখিনি সৰিয়হৰ বাকলিত লাগি ধৰে। মই ইয়াতে দিয়া নাই, মোৰ ছাগলী খাই অভ্যাস হৈ গৈছে, গতিকে মই প্ৰথমতে দিছিলোঁ, ইয়াত গুড় দিছিলোঁ আৰু আটা গুড়া দিছিলোঁ। যিটো আমি দোকানত আটা পাওঁ, এই আটা গুড়াটো দিছিলোঁ গোটেইখিনি লাগি ধৰাকৈ। গুড়টো যিহেতু ছাগলী খাই ভালেই পায়, গুড় মিঠাই ইয়াত মিক্স কৰি দিছিলোঁ। এটা অনুমানিক কৰি দিব। মই ইয়াতে চাপৰ দিলোঁ আৰু নিমখ দি দিলোঁ এটা পৰিমাণ হিচাপে। তাৰপিছত ইয়াতে হালধি গুড়া দিব লাগিব। হালধি গুড়াটো জানেই, যিহেতু ছাগলী বহুত উপকাৰী বস্তু, ভাল বস্তু, যিহেতু চৰ্দিৰ পৰাও কিছু সকাহ পায়, গতিকে হালধি গুড়াটো দি দিব। আপোনাৰ হালধি গুড়াটো ছাগলীক খুৱাবই, গুড়া বুলি নহয়, যিটো আপোনাৰ কেঁচা হালধি আছে তাৰ ৰস খোৱাটো ভাল, বহুত বেমাৰৰ পৰা উপকৃত হয়। মই নেক্সট ভিডিঅ'ত বনাম বাৰু হালধিৰ ৰস কি কামত দিয়ে বাৰু। যিসকলে নতুন সেইসকলে গুড় মিঠাই আৰু আটা গুড়া দিব। মোৰ যিহেতু ছাগলী খাই অভ্যাস হৈছে, মই সেইখিনি বস্তু নিদিলোঁ। চাপৰ, হালধি আৰু নিমখ দি দিলোঁ। ছাগলী কেনেধৰণে খায় সুন্দৰভাৱে মই বাৰু দেখুৱাইছোঁ। ভালধৰণে মিক্স কৰিব লাগিব সুন্দৰভাৱে, যাতে গোটেইখিনি বস্তু যাতে ইয়াত লাগি ধৰে, চাপৰখিনি বা যি বস্তু দিয়ে ইয়াত যাতে লাগি ধৰে, সেই ভালকৈ মাখি ল'ব। মই চাপৰ কম হৈছে আৰু অলপ দি দিলোঁ, যিহেতু ডাইৰেক্ট এনেকৈ নাখায়, ইয়াত চাপৰ দিলে খাব। মোৰ মিক্স কৰা হৈছে, ধুনীয়াকৈ মিক্স কৰিলোঁ। পানীত ধোৱাৰ পিছত এই সৰিয়হৰ বাকলিখিনি ইমান সুন্দৰভাৱে ঢিলা হয় যে ছাগলী সহজে খাব পাৰে। মোৰ ঘৰত লোকেল মুৰ্গীও আছে, মুৰ্গীবোৰেও সুন্দৰভাৱে খায়। অকল ছাগলীয়ে নহয়, মুৰ্গীও খায়। মাখি থাকোঁতেই ছাগলী আহিলে
দেখিছেনে ছাগলীয়ে সুন্দৰভাৱে খাইছে। মই অন্য ছাগলীবোৰকো দেখুৱাম আৰু স্বাস্থ্যবোৰ চাব, আপোনালোকে লক্ষ্য কৰিব সুন্দৰ স্বাস্থ্য, ইয়াৰ কোনো ক্ষয়ক্ষতি নহয়। মই ছাগলী পালন কৰা আৰম্ভণিৰ পৰা মই খুৱাই আছোঁ। মই ভিডিঅ' কৰা হোৱা নাছিলে, আজি মই যাতে আপোনালোকৰ সুবিধা হয় সেইকাৰণে ভিডিঅ' কৰিলোঁ। ছাগলীৰ স্বাস্থ্যবোৰ লক্ষ্য কৰিব। আৰু মই এটা বস্তু ইয়াত মই প্ৰমাণ পাইছোঁ যে ছাগলীৰ যিহেতু আমি গাখীৰৰ অভাৱ এটা পাওঁ, বহুতেই মোক ফোন কৰি সোধে যে গাখীৰৰ কি কৰিলে গাখীৰ হেৰি হয়। মই এই বস্তুটো খোৱাৰ পৰা গাখীৰৰ কোনো হেৰি পোৱা নাই, অভাৱ পোৱা নাই। ইয়াৰ ভিটামিনযুক্ত বুলি মই ভাবোঁ। গাখীৰৰ অভাৱ নহয় আৰু সুন্দৰ স্বাস্থ্য, কোনো ক্ষয়ক্ষতি নহয়। আপোনালোকে সুন্দৰভাৱে সংগ্ৰহ কৰিব পাৰিব। এই বস্তুটো সংগ্ৰহ কৰাৰ যিহেতু শুকান, সহজে পচি নাযায়, 2-3 বছৰ সুন্দৰ যায়। মই 2 বছৰলৈকে খুৱাই থাকোঁ, মানে এবাৰ ষ্টক কৰাৰ পিছত 2 বছৰলৈকে খুৱাই পাইছোঁ। মই যোৱা বছৰৰ আৰু বহুখিনি ৰৈ গৈছে, আপোনালোক দেখুৱালৈ মই সেইখিনিও শেষ নোহোৱালৈকে খুৱাই থাকিম, বা কোনো ইয়াৰ পচ ধৰা নাই বা হেৰি নহয়। ইহঁতক দিয়াৰ পিছত ইহঁতে মানে এনেকুৱা যে খুন্দি কৰি খাব, সেইকাৰণে মই বেলেগ বেলেগ ঠাইত বেলেগ বেলেগকৈ বান্ধি দিছোঁ, ইজনে সিজনক খুন্দিয়াই যিহেতু। আজিলৈকে ভিডিঅ'টো ইমানতে এৰিলোঁ। যদি এই ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু কিবা সুধিব থাকিলে কমেণ্টত নিশ্চয় জনাব।